হ্যালো গাইজ, নমস্কার, স্বাগতম জানাইছো মোৰ আন এটি ৰেচিপিৰ ভিডিঅ'লৈ। আজি আমাৰ ৰেচিপি হৈছে কলডিল মচুৰ দাইলৰ সৈতে, আৰু ইয়াৰ বাবে আমি এটা কলডিল এনেকৈ ৰোকনিৰে ৰুকি লৈছোঁ। মোৰ সহধৰ্মিনীয়ে সহায় কৰিছে এই কামটোত। এয়া চাওক, এইদৰে আপোনালোকে ৰোকনিৰে কলডিলটো ৰুকি ল'ব বা সৰু সৰুকৈ কাটি ল'লেও হ'ব। কলডিলখিনি চাফা কৰি ল'ব ভালকৈ। এতিয়া আমি লৈছোঁ মচুৰ দাইল, মই মিক্স দাইল লৈছোঁ, মচুৰ দাইল নাছিলে অকলে। আদা নহৰু পেষ্ট, পিঁয়াজ, জলকীয়া, আলু কাটি লৈছোঁ আৰু কলডিল, আৰু লগত মচলা ল'ব লাগিব অলপ। মই লৈছোঁ ইয়াতে জিৰা পাউডাৰ, দুটা শুকান জলকীয়া, পাঁচফোৰণ, ৰঙা জলকীয়াৰ পাউডাৰ আৰু হালধি। এতিয়া আমি কেৰাহী এখন তেল অকণমান গৰম কৰি ল'ম। কেৰাহীত কেৰাহীখনত তেল দি মই অকণমান গৰম কৰি লৈছোঁ। তেলখিনি গৰম হোৱাৰ পিছত আমি ইয়াতে জলকীয়া আৰু পিঁয়াজখিনি ফ্ৰাই কৰি ল'ম। পিঁয়াজখিনি অকণমান ব্ৰাউনিছ হোৱালৈকে ফ্ৰাই কৰিব। খুব হেলদি ৰেচিপি হয়, এইটো সকলোৱে খাব পাৰে। মই পাঁচফোৰণখিনি দি দিছোঁ তেলখিনি। আপোনালোকে পাঁচফোৰণৰ লগত আৰু আন কিবা ব্যৱহাৰ কৰিব পাৰে, জিৰা, গোটা জিৰা বা তেনেকুৱা আন কিবা বস্তু ব্যৱহাৰ কৰিব পাৰে। শুকান জলকীয়া দুটা দি লৈছোঁ, অকণমান গোটেইখিনি ফ্ৰাই কৰি ল'ম। মই জিৰা পাউডাৰখিনি তেলত দি দিছোঁ। জিৰা পাউডাৰখিনি আপোনালোকে পিছতো দিব পাৰে, মই অকণমান ফ্ৰাই কৰি লওঁ তেলখিনিতে। এতিয়া আমাৰ পিঁয়াজখিনি ভাজি হৈ গ'ল। আমাৰ কলফুল আৰু আলুৰ পিচকেইটা একেলগে বহাই লৈছোঁ। আমি লগতে দাইলখিনিও একেলগেই দিম। এই গোটেইখিনি আমি ভালদৰে ফ্ৰাই কৰি ল'ম। দাইলখিনিও মই দি দিছোঁ একেলগে। ভালদৰে ফ্ৰাই কৰি ল'ব এইখিনি। মচলাখিনি যাতে চাৰিওফালে ভালদৰে লাগি যায়। এতিয়া আমি সোৱাদ অনুসৰি নিমখ দিম। এতিয়া মই নিমখ দি ল'লোঁ। বহুত হেলদি ৰেচিপি হয় এইটো। আইৰণ ৰিচ ৰেচিপি হয়, আপোনালোকে জানেই চাগে চবেই। এতিয়া আমি অকণমান দেৰি ঢাকনি দিম আৰু গেছটো আমি চিমত ৰাখিম। প্ৰায় 5-8 মিনিট আমি ঢাকনিত দি ৰাখিম।
চাওক। মই 8-9 মিনিট পিছত ঢাকনি খুলিলোঁ। আমাৰ কলফুলখিনি সিজিব লৈছে। এতিয়া আমি আদা নহৰু পেষ্টখিনি দি দিছোঁ। ভালদৰে মিহলাই লৈছোঁ। আৰু আমাৰ বাকী থকা মছলাখিনিও আমি দিব লাগিব। এতিয়া বাকী থকা মছলা অকল জলকীয়াৰ পাউডাৰে আছিলে আৰু হালধি গুড়িখিনি দি লৈছোঁ। এতিয়া গোটেইখিনি ভালদৰে মিহলাই ল'ব। আমি অকণমান পানী দিম। অকণমান পানী দি মই প্ৰথমতে মছলাখিনি এৰুৱাই লৈছোঁ কেৰাহীৰ পৰা। এতিয়া আকৌ ভালকৈ পানী দিম। মই অকণমান থুপথুপীয়া কৰিম। আপোনালোকে ড্ৰাই কৰিলে পানী বেছি নিদিব। অকণমান থুপথুপীয়া কৰিম, গতিকে সাধাৰণভাৱে ডুব যোৱাকৈ পানী দিছোঁ। খুব সোৱাদ হয় ৰেচিপিটো। এতিয়া আমি ঢাকনি দিম, কমেও 10 মিনিট উতলিব দিম। গেছটো মিডিয়াম ফ্লেমত ৰাখিব। চব 10 মিনিট উতলাৰ পিছত কি সুন্দৰভাৱে তৈয়াৰ হৈছে আমাৰ ৰেচিপিটো। আপোনালোকে 2 পিচ আলু ভাঙি দিব। এয়া চব কি সুন্দৰ কালাৰ আহিছে। এই ৰেচিপিটো ঘৰত বনাই খাবচোন, কেনে পালে ৰেচিপিটো মোক জনাব কমেণ্টত। আৰু এইদৰে ৰেচিপিৰ ভিডিঅ' চাবলৈ মোক চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব। ধন্যবাদ।